হৰু কহৰা বৰ কহৰা আৰু তাৰালংছো কাৰ্বি পাহাৰৰ তিনিখন উপনৈ লগ হৈ ভয়ামলৈ বৈ আহিছে কহৰা নদী। অতীজৰে পৰা পাহাৰ ভয়ামৰ সমন্বয়ৰ হেতু হিচাপে বৈ অহা কহৰা নদীৰ জলধাৰাই কাজিৰঙাৰ কৃষিভূমি উৰ্বৰা কৰাৰ লগতে সতেজতা আনিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰো। তদুপৰি কাৰ্বি আংলঙৰ অপৰূপ সৌন্দৰ্যৰ মাজত শিলৰ মাজেৰে বৈ অহা কহৰা নদীৰ কুলুকুলু শব্দৰ আকৰ্ষণত বনভোজৰ দলেও ভিৰ কৰহি কহৰা নৈৰ পাৰ। আজি বিশ্ব নদী দিৱস। প্ৰতি বছৰে ছেপ্টেম্বৰ মাহৰ চতুৰ্থ দেওবাৰ বিশ্ব নদী দিৱস হিচাপে পালন কৰি অহা হৈছে। 2023 বৰ্ষৰ শিৰোনাম হিচাপে লোৱা হৈছে ৰাইটছ অফ ৰিভাৰ। ইয়াৰ যোগেদি নদীসমূহক ৰাষ্ট্ৰীয় সম্পদ হিচাপে স্বীকৃতি প্ৰদান কৰি নদী সংৰক্ষণৰ ওপৰত গুৰুত্ব প্ৰদান কৰা হৈছে। কিন্তু দুৰ্ভাগ্যজনক কথা যে বছৰ বছৰ ধৰি বৈ অহা নদীখন ক্ৰমে গতি কৰিছে মৃতপ্ৰায় অৱস্থালৈ। অভিযোগ মতে একাংশ অবিবেচক লোকৰ কৰ্মকাণ্ড আৰু অবিজ্ঞানসন্মত চুইচগেটৰ বাবে গভীৰতা কৰি আহিছে কহৰা নদীত। সেয়ে কাজিৰঙাৰ সচেতন মহলৰ চৰকাৰৰ প্ৰতি আহ্বান, নদীখন আগৰ দৰেই জীয়াই ৰাখিবলৈ প্ৰয়োজনীয় পদক্ষেপ গ্ৰহণ কৰক। কহৰা নৈখন ইয়াত বহুত উপনৈ হৈ তললৈ কহৰা নৈ ওলাই আহিছে। ইয়াত সৰু কহৰা বুলিও আছে, বৰ কহৰা বুলি কৈছে, তাৰপিছত তৰলাংছ বুলি আছে। সেইবিলাক মানে নৈ মানে গঠিত হৈ কহৰা নৈ হৈছে। আৰু এই নৈটো মানে পাহাৰৰ পৰা বৈ আহি এইটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত প্ৰৱেশ কৰিছে। আৰু এই নৈটোৱে আমি কাজিৰঙা অঞ্চলত বিশেষকৈ এই নৈটোৱে প্ৰধান মানে সম্পৰ্ক হিচাপে আমি দেখিছোঁ পাহাৰ আৰু ভৈয়াম। হয়, এইটো হয়, কাৰণ কি এই কহৰা নৈটোৰ কাৰণে এইখিনি বনভোজস্থলী হৈছে আৰু বহুতে মানে এইখিনি বনভোজ যিসকল আহে তেওঁলোকে এই কহৰা নৈ মানে এইখিনিতে বনভোজ খায় আৰু পানী সদায় মানে পৰিষ্কাৰ হৈ থাকে এই পানী, সেইকাৰণে তেওঁলোকে খুব ভাল পায়। চাওক, আজি বিশ্ব নদী দিৱস, কিন্তু এই নদী দিৱস ধৰি লওক এই নদীখন আমাৰ কাৰ্বি আংলঙৰ পৰা এনেকৈ বৈ আহিছে ভৈয়ামলৈ। কাৰ্বি আংলং আৰু আমাৰ ভৈয়ামৰ মাজত এটা খুব সুন্দৰ সম্পৰ্ক গঢ়ি তুলিছে এই নদীখনে। কিন্তু আজি নদী দিৱসৰ দিনাখনে আমাৰ অকণমান দুখ লাগে, যিহেতুকে জীৱিত নদীখনক মাৰি পেলোৱা হৈছে। আজি এই নদীখন ডাষ্টবিনত পৰিণত হ'বলৈ গৈ আছে, সেইকাৰণে আমি অতি দুখিত। আমি আজি নদী দিৱসৰ দিনাখনে আপোনালোকৰ সংবাদ মাধ্যম যোগেদি আমি চৰকাৰক অনুৰোধ জনাইছোঁ এই জীৱিত নৈখনক যাতে মাৰি নেপেলায়। অবিজ্ঞানসন্মতভাৱে এখন চুইচগেট নিৰ্মাণ কৰা হৈছিলে, যাৰ ফলস্বৰূপে গোটেইখন তিনিখন বিদ্যালয় আছে গৰাখহনীয়া, এনেকুৱা ধৰণৰ এটা খহনীয়াৰ সৃষ্টি হৈছে। যিহেতু অলপ দিন আগত আপোনালোকে দেখিছে আমাৰ কহৰা বনোৱা প্ৰাথমিক বিদ্যালয় এফালে সম্পূৰ্ণ খহি গৈছে আৰু দুদিনমান পাছত হয়তো নেথাকিব। গতিকে আমি আজিৰ এই পবিত্ৰ দিনত, আমি পবিত্ৰ দিন বুলি কৈছোঁ যিহেতু নদী দিৱসৰ দিন আজি, গতিকে এই ক্ষেত্ৰত যদি চৰকাৰে সুন্দৰ ব্যৱস্থা লয়, এই নদীখনৰ এটা সময়ত কেইবাখনো গাঁৱৰ ৰাইজে এই নদীৰ পানী খাই জীয়াই আছিল। আমি ধৰি লওক 94-95 চনমানত আমি বিদ্যালয়ৰ পৰা গৈ এনেকৈ এই নদীৰ পানী খাইছিলোঁ। কিন্তু আজি এনেকুৱা এটা পৰিস্থিতি, আপুনি ভৰি ধুবলৈ ঘিণ লাগে, সেই তেনেকুৱা এটা পৰিস্থিতি আহি পৰিছেহি। আৰু গতিকে চাওক, এনেকুৱা ধৰণৰ তেওঁলোকে মানে আজি বিভিন্ন হোটেল ৰিজৰ্ট আছে, তেওঁলোকে আহি কি কৰে, দলঙৰ ওপৰেদি পেলাই দিয়ে, সেই পলিথিনটো গৈ ভিতৰত পাৰ্কত পায়। কিন্তু জিপচিয়েদি এটা চিপছৰ পেকেটো নিবলৈ নিদিয়ে, খুব সুন্দৰ, ভাল পাইছোঁ আমি। কিন্তু নদীয়েদি অলৰেডি গোটেই বিষয়বস্তুটো ভিতৰলৈ গৈ আছে, এই বস্তুটো ৰোধ কৰক। বিশ্ব নদী দিৱসৰ দিনাখনে আমি আহ্বান জনাইছোঁ কাজিৰঙাৰ এজন সচেতন নাগৰিক হিচাপে, আৰু এই অবিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰা যিটো চুইচ গেট, নদীক নদীভাৱে বৈ থাকিবলৈ দিয়ক, নিৰ্মাণ কৰক, কিন্তু বিজ্ঞানসন্মতভাৱে নিৰ্মাণ কৰক, আমি অনুৰোধ জনাইছোঁ। পীয়ুষ দাস, লোকেল 18, কাজিৰঙা।